হয়, দিছে জুবিন গাৰ্গীৰ। চ' মোৰ নতুন এলবাম এটা আহি আছে, বহুত বছৰৰ মূৰত মই এলবাম এটা ষ্টাৰ্ট কৰিছোঁ, মা বুলি। তাৰ গান এটা গাই দিছোঁ অলপ। কেতিয়াবা বৰষুণে, কেতিয়াবা ৰ'দে হাঁহে। জীৱনটো এনেকুৱাই, কেতিয়াবা ৰ'দ, কেতিয়াবা বৰষুণ। চ' এলবামটো মই ৰিলিজ দিম এজ চুন এজ পচিবল। এতিয়া বহুত বিজি আছোঁ, 25 বছৰ গান গালোঁ, এই 25 বছৰ চিনেমা কৰিম। চ' এনেকৈ মাজতে সময় উলিয়াই মা এলবামটো কৰিছোঁ। কেতিয়াবা বৰষুণে, কেতিয়াবা ৰ'দে হাঁহে। জীৱনটোৰ ওপৰত বনাইছোঁ মা এলবামটো। চ' আৰু জলি আছাম বুলি এটা নতুন ইউটিউব চেনেল খুলিছে, তাতে মোৰ সকলো ভিডিঅ'বিলাক পাব আপোনালোকে, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।